जादुकरी आइसक्रीम ट्रली। एबारर कथा एखन गाँव राजु आरु रवि नामर दुजन आइसक्रीम बेपारी उसरे पाजरे घरत बास करिसिल। राजू सरल आरु एटा भाल मानुह आसिल। हि दुखियार कारणे एखन सरु आइसक्रीम टलीरे निजर जीवन व्यतिक्रम करिसिल। इफाले रवि बहुत अहंकारी आरु हिंसाकुरिया आसिल। हि राजुर सरु ट्रलीखनर ऊपरत हाहिसिल। সদায় রাজু আর রবিয়ে আইসক্রিম বেচিবলৈ বেলেগ বেলেগ রাস্তার ফালে গৈছিল। স্কুলৰ সময় হওঁতে দুইটা তার পায়হি। স্কুলৰ গোটেইবোৰ শিশুৱে রাজুৰ ঠাইৰ পৰা আইসক্রিম কিনে। রবিৰ আইসক্রিম ট্রলিখন ডাঙৰ আৰু সুন্দৰ আছিল, কিন্তু এটা শিশুৱেও রবিৰ ওচৰলৈ আইসক্রিম কিনিব যোৱা নাছিল। ইমানতে এটা দুখীয়া ল'ৰা ৰবিৰ ওচৰলৈ আহি কিবা এটা খাবলৈ খোজে। ৰবিয়ে তাক গালি পাৰি খেদাই দিয়ে। সৰু ল'ৰাটো বৰ দুখী হ'ল আৰু এখন বেঞ্চত বহি ভোকতে কান্দিবলৈ ধৰিলে। ৰাজুৱে এইবোৰ দেখি তাৰ শিশুকাল মনত পৰি গ'ল। ৰাজুৰ শিশুকালো এনেকুৱাই আছিল, তেওঁ এটা অনাথ আছিল। রাজুয়ে সেই লড়াটোর উচৰত গৈ তাক আইসক্রিম দিলে আৰু সুধিলে, সৰু তোমাৰ নাম কি, তোমাৰ কোনো নাই নেকি? লড়াটোৱে দুখী হৈ কলে, মই অনাথ, আপুনি মোৰ নাম সৰুৱে বুজি লওক। মই তোমাৰ চোৱাচিতা কৰিম, তোমাৰ সকলো দুখ দূৰ কৰিম, স্কুলো পঠাম, তুমি মোৰ লগত যাবানে? সৰুৱে বৰ সুখী হৈ ৰাজুৰ লগত গ'ল। ইয়াৰ মাজতে ৰাজুৱে নিজৰ আইচক্ৰীম টলিখনৰ কথা পাহৰিয়ে থাকিল। গৰমত গোটেইবোৰ আইচক্ৰীম গলি গ'ল। এতিয়া ৰাজুৱেও একো কৰিব নোৱাৰে। দুখী হৈ ৰাজুৱে সৰুক লগত লৈ ঘৰৰ ফালে ৰাওনা হ'ল। আজিতো সৰুৱে আৰামেৰে শুলে, কিন্তু ৰাজুৱে গোটেই ৰাতি ভাবি ভাবি সংকটত কটালে। পাঁচদিনাখন ৰাতিপুৱা সদায় দৰে ৰাজুৱে আইচক্ৰীম বেচিবলৈ নিজৰ ট্ৰলীৰ লগত সাজু হৈ গ'ল। ৰাজুৱে সৰুক ক'লে, ঘৰলৈ উভতা সময়ত মই তোমাৰ কাৰণে প্ৰয়োজনীয় বস্তুবোৰ লৈ আহিম। এনেকৈ কৈ ৰাজুৱে চিন্তা কৰি কৰি তাৰ পৰা গুচি গ'ল। ৰাজুৱে ৰাস্তাত এটা মুনিক দেখা পালে। ৰাজুৱে মুনিৰ ওচৰত গৈ প্ৰণাম কৰিলে আৰু তেতিয়াই মুনিয়ে ক'লে, কি সমস্যা আছে? মই নিজৰ এই সৰু গাড়ীখনে এতিয়ালৈ মোৰ জীৱন ব্যতিক্ৰম কৰিছিলোঁ, কিন্তু এতিয়া মই এটা বালকৰো যত্ন ল'বলৈ লাগে। মই এতিয়া বুজি পোৱা নাই যে মই কি কৰোঁ, সেইকাৰণে আপোনাৰ ওচৰলৈ আহিছোঁ। মই আপুনি এই সমস্যা পৰিষ্কাৰ কৰক। মই সকলো বুজি পালোঁ। মই তোক এখন ডাঙৰ যাদুকৰী ট্ৰলি দিছোঁ, এতিয়া এইখনেই তোৰ সমস্যাৰ পৰিধান। ৰাজুৱে সুখতে মুনিক ধন্যবাদ কৰি সেই টলিখন লৈ তাৰ পৰা গুচি গ'ল। ৰাজুৱে ৰাস্তাত আইচক্ৰীম বেচি বেচি গৈ আছিল। তেতিয়াই সি সন্দেহ কৰিলে, ইমানবোৰ আইচক্ৰীম ক'ৰ পৰা আহি আছে? সি বাকচটো খুলি চাওঁতে সি আচৰিত হৈ পৰিল। সি বুজি পালে যে এইবোৰ মুনিৰ মহিমা। সদায় দৰে ৰাজুৱে স্কুলৰ ওচৰলৈ আহিলে। ৰবিয়ে ৰাজুৰ নতুন ট্ৰলীখনক দেখি জ্বলিবলৈ ল'লে। ৰাজুৰ সেইদিনাখন বৰ ভাল বেপাৰ হৈছিল, সি বহুত পইচা পাইছিল। সেই পইচাবোৰে ৰাজুৱে সৰুৰ কাৰণে কিতাপ, স্কুল বেগ, কাপোৰ লৈ ঘৰলৈ উভতিল। সৰু বৰ আনন্দিত হ'ল। পাঁচদিনা ৰাজুৱে সৰুক লগত লৈ স্কুল পালেগৈ। সেই স্কুলখনতে ৰাজুৱে সৰুক এডমিশ্যন কৰি দিলে। ৰাজুৰ বেপাৰ এতিয়া বৰ ভালকৈ চলা হ'ল। কিছুদিনৰ পাছত ৰাজুৰ জীৱন অলপ বেছিয়েই সলনি হৈ গ'ল। সি বহুত ধনী হৈ পৰিল। সৰু তাৰ লগত সুখত আছিল। ৰবিয়ে ৰাজুৰ এইবোৰ সুখ সহিব নোৱাৰিলে। সি ভাবিলে, কি এইটো মানুহে আইচক্ৰীম বেচি ইমানবোৰ পইচা ক'ৰ পৰা পায়?
কিবা এটাতো নিশ্চয় আছে। মই আজি ৰাতিয়ে তাৰ এইবোৰ ঘটনা ফাদিল কৰিম। ৰাতি সকলো শুই আছিল তেতিয়াই ৰবিয়ে ৰাজুৰ ঘৰলৈ আহি আইচক্ৰীম ট্ৰলিখনৰ ওচৰ পালেহি। সি ট্ৰলিখন খুলি ভিতৰত চালে, সি তাত একো নেপালে। কিন্তু সন্দেহৰ কাৰণে সি ৰাজুৰ আইচক্ৰীম ট্ৰলিখন ভাগি ভাগি তাৰ সৰ্বনাশ কৰি পেলালে। ৰবিৰ এনেকুৱা লাগিল যে কোনোবা সাৰ পাই গ'ল, সি তাৰ পৰা পলাই গ'ল। পাছদিনা যেতিয়া ৰবিয়ে ঘৰৰ পৰা ওলাই দেখে তেতিয়া সি আচৰিত হৈ ৰয়। তাৰ ট্ৰলিখন ভাগি আছে। সি ৰাজুৰ ট্ৰলিখনৰ ফালে চালে, ৰাজুৰ ট্ৰলিখনটো ঠিকে আছে। ৰবিয়ে মাটিত বহি বহি কান্দিবলৈ ধৰিলে। শিক্ষা, কেতিয়াও বেলেগৰ সুখ আৰু উন্নতি দেখি হিংসা কৰিব নালাগে। আমাৰ ভাব ভাষা সদায় ভাল হ'ব লাগে। যদি আমি বেলেগক সহায় কৰোঁ তেন্তে সিও আমাক সহায় কৰিব।